আগে দিয়ে দৌড়ে দিও। কহিলাৰাণী ব্ৰহ্মৰ বিধানসভা সমষ্টিৰ ইষ্ট কোকৰাঝাৰ ইয়াত ভোটদান কৰিবলৈ পাই মই খুব খুশি আৰু মই আশাবাদী আজিৰ দিনত 40টা সমষ্টিত আমাৰ মহাজোঁট প্ৰাৰ্থীয়ে বেছিভাগ মানে জিকিব বুলি মই আশাবাদী। আৰু মোৰ এটাই অনুৰোধ যে আজিৰ যিটো ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে হৈ যায় তাৰ কাৰণে মই ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ। আৰু বাকী কথা সেইখিনিয়ে, আজিতো ইমান ক'বলৈ নাপায় যেন ভোটদান কৰিবলৈ পাই মই বিৰাট খুচি দেখিছোঁ। এতিয়ালৈকে যিখিনি ট্ৰেণ্ড দেখিছে এইটোতো মহাজোঁট ফালে বেছি আছে, মহাজোঁট ফালে বেছি আছে, মানুহ ভোট দিবলৈ ওলাই আহিছে, মানুহ বহুত ওলাই আহিছে, 90% মানুহ ওলাই আহিছে ভোট দিবলৈ। আৰু সেইটোৱেই ডেমক্ৰেচিৰ প্ৰিয়ংকাৰ ইলেকশ্যন নাই, EVMটো কিছুমান নষ্ট হৈছে বুলি মই শুনি আছো, হোৱাৰ পিছত আকৌ চেঞ্জ কৰিছে, এইটো প্ৰব্লেম নাই, প্ৰব্লেম হ'ব নালাগে। শান্তিনগৰত যোৱা নিশা যিখিনি ঘটনা হৈ গ'ল সেইটো হ'ব নালাগিছিল, যেন হওক এনেকুৱা ৰাতি ৰাতি গাড়ী লৈ পেলাই ঘূৰাটো ঠিক নহয়, এইটো ইলেকশ্যনৰ কোড অফ কণ্ডাক্টটো ভাঙা নিচিনা হ'ল। তো মোৰ সেইটোৱেই যে ঘটনাটো হ'ব নালাগিছিল, যেন হওক হৈ গ'ল আৰু যাতে নহয় তাৰ কাৰণে মই আপীল কৰিছোঁ। এই ফেচত 40টা সমষ্টিৰ ভিতৰত আমি কৈছোঁ 25+ আমি পাম, 25+ আমি পাম মহাজোঁট হিচাপে। প্ৰমিলাৰাণী ব্ৰহ্মটো আৰামত জিকিব, কোনো প্ৰব্লেম নাই, মাৰ্জিন অলপ চলপ কম হ'ব পাৰে আগতকৈ, কিন্তু 100% জিকিব। BPF এতিয়া 3rd ফেজত 8টা সমষ্টি আছে, 8টা সমষ্টিত BPF ওলাই যাব, থামলপুৰটো আমি ওলাই যাম, BPF ওলাই যাব থামলপুৰ। নাই নাই এইটো হ'ব পাৰে, কিন্তু প্ৰমাণটো নাই, পইচা বিলাইছে বুলি কোনোবা কোনোবা ক'ব পাৰে, আমিওতো শুনি আছো লৰেঞ্চেও পইচা বিলাইছে, কিন্তু আমিওতো প্ৰমাণ দিব পৰা নাই, কিন্তু ভায়লেশ্যন ফৰ্মুলা বাইদেউ কৰা নাই, হয় ভাবিলে গৈছে, কথা পাতিবলৈ গৈছে, বহুত গৈছে, ময়ো শুনিছোঁ, দেখাও পাইছে কেমেৰাত, তো সেইটো 144 মানে ভায়লেট কৰিছে বুলি ক'ব নোৱাৰে, সেইটো পাব্লিকৰ কথা, আপোনালোকে আগৰ পৰাই কণ্ট্ৰল কৰিব লাগিছিল কথা সেইটোৱে। আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে অভিযোগ আনিছে তেওঁ পক্ষপাতিত্ব কৰা বুলি, কি কৰে নাই আৰক্ষীয়ে প্ৰশাসনে কেনেকুৱা ধৰণৰ ৰোল লৈ আছে মই নাজানো, মুঠতে মই অবজাৰ্ভ কৰি আছো, মুঠতে নিউট্ৰেল হ'ব লাগে প্ৰশাসনে সেইটোৱে। অভাৰঅল ইলেকশ্যনটো লৈ পেলাই ফাৰ্ষ্ট ফেজ, ছেকেণ্ড ফেজ, থাৰ্ড ফেজটো লৈ পেলাই আমি 70+ 100% হ'বই, আৰু চৰকাৰ মহাজোঁটে হ'ব। পৰিকল্পনা বহুত ডাইলগ মাৰিছো মই, সেইবিলাক আপোনালোকে মনত আছে, আপোনাৰ ৰোলটো কি হ'ব? মোৰ ৰোলটো BTC চৰকাৰ বনাব লাগে, সেইটোৱে দিছপুৰতো বনাব লাগে, দিছপুৰত বনাই ল'ম আগত, এনেকুৱা হৈছে মহাজোঁটৰ যেতিয়া চৰকাৰ হ'ব, BPFৰ ডেপুটি CM থাকিব, এই ধৰণৰ কথা আপোনালোকে পাছত আপোনালোকে শুনিব, মই আজিৰ দিনত একো নকওঁ, মুঠতে আগত যি আগত অংকৰ উত্তৰটো হ'ল আমি 70+ পাব, কোনো প্ৰব্লেম নাই, 70+ চৰকাৰ বনাব, 2 মে তারিখ রিজাল্ট ওলাও, ইয়ার পিছতে আমি ডিসিশনটি দিম আপনার।